Hello everyone and welcome to Vizon classes. This is Sanjay Karita. আজি আমি এটা কেইটামান এক্সাম্পলস ট্ৰাই কৰিম যেনেকুৱা ফ্ৰী ফল এণ্ড পাৰ্টিকেল মোশনৰ ওপৰত ঠিক আছে ফ্ৰী ফল এণ্ড পাৰ্টিকেল মোশন এইটো একচুৱেলি আমাৰ গ্ৰেভিটেশ্যনত থাকে কিন্তু আমি ফাৰ্ষ্ট যেটো চেপ্টাৰ আছে ক্লাছ 9 মোশন চেপ্টাৰটো তাতে আমি এইটো ইউজ কৰিব পাৰোঁ ঠিক আছে তো এটা কোৱেশ্চন দি আছে কোৱেশ্চনটো দি আছে যেনেকুৱা a ball is dropped from 20 meters find the final velocity and time on impact ঠিক আছে তাৰমানে কি কৈছে এটা বল আছে যেটো ড্ৰপ কৰিছে কিমান 20 মিটাৰ ওপৰৰ পৰা 20 মিটাৰ ওপৰৰ পৰা বলটো এৰি দিছে ঠিক আছে বলটো পৰিছে কিমান 20 মিটাৰৰ পৰা তলত পৰিছে কৰাৰ পিছত তাৰ আমি কি উলাব দিছে ফাইন্ড দি ফাইনাল ভেলোচিটি মানে জাস্ট যেটা গ্ৰাউন্ড হিট কৰিব আৰু জাস্ট গ্ৰাউন্ডটো হিট কৰিব হিট কৰাৰ জাস্ট অলপ আগতে তাৰ ভেলোচিটি কিমান হ'ব আৰু টাইম অফ ইম্পেক্ট কিমান সময়ৰ পিছত ওপৰৰ পৰা তলত আহিব এতিয়া এটা বস্তু এটা মন কৰিব লগা যে আমাৰ যেটো এক্সেলাৰেশন ডিউ টু গ্ৰেভিটি হয় সো আমাৰ ভ্যালু হয় 9.8 কিন্তু আমাৰ ক্যালকুলেশন ইজিয়াৰ কৰি ৰাখিবলৈ আমি কি কৰো এক্সেলাৰেশন আমি 10 বুলি ধৰিব 10 মিটাৰ পাৰ সেকেন্ড ঠিক আছে তো এইটো বস্তু একদম মনত ৰাখিবা একদম কনফিউজ নকৰিবা যেতিয়া এটা বস্তু ওপৰৰ পৰা তলত আহে যেতিয়া ওপৰৰ পৰা তলত পৰিব তাৰ এক্সেলাৰেশন কি হ'ব প্লাস 10 বুলি ধৰিম আৰু যদি সাপোজ কিবা এটা বস্তু ওপৰত দলিয়াই দিছে পাথৰ এটা ওপৰত দলিয়াই দিছে বা বল এটা ওপৰত দলিয়াই দিছে তেতিয়া তাৰ ভ্যালু কি হ'ব while it is going up ওপৰত গৈ থকা তাৰ ভেলোচিটি লাহে কমি আহিছে আছে নাই লাহে তাৰ ভেলোচিটি কমি আহি আছে তো তাৰ কাৰণে কি হ'ব তাৰ এক্সেলাৰেশনটো কি হৈছে নেগেটিভ হৈ আছে ৰিটাৰ্ডেশন এটা হৈ আছে তো তাৰ কাৰণে আমি কি কৰিম ভেলোচিটি যেটো এক্সেলাৰেশন হয় যে ওপৰত যোৱাতে আমি কি কৰিম -10 বুলি লম আৰু যেটা তলত আহি আছে তাৰ ভ্যালুটো আমি কি কৰি লম +10 বুলি লম ঠিক আছে সো আমি সব এটো সলভ কৰো সলভ কৰাতে সো আইডিয়া কি দিছে আমাৰ এটা বেলেগ একো ভ্যালু দিয়া নাই আমাৰ এটা অনলি ভ্যালু দিয়া আছে কিবা ডিসটেন্সটো দিয়া আছে আৰু এক্সেলাৰেশনটো আমি জানো ডিসটেন্স to আছে আৰু এক্সেলাৰেশন আমি জানো তো এতিয়া চোৱা ফাইনাল ভেলোচিটি কেনেকৈ সো আমি কি লম এক্সামত যদি তোমাৰ এই এক্সেলাৰেশন ভ্যালু দিয়াও না থাকে whenever the object is coming downward তাৰ ভ্যালু পটা কি লিখিবা +10 লিখিবা যেতিয়া বস্তু ওপৰত গৈ আছে তাৰ ভ্যালু কি লিখিবা -10 লিখিবা ঠিক আছে ওকে সো সলিউশন আমি করব আচ্ছা এটা সব given distance কিমান দিছে আমাৰ distance s is equals to 20 meter আচ্ছা distance কিমান দি আছে 20 মিটাৰ দি আছে distance যদি 20 মিটাৰ দি আছে এটা বস্তু মন কৰিবা যেতিয়া অবজেক্টটো ওপৰৰ পৰা তলত পৰিব জাস্ট বিফৰ ফলিং ঠিক আছে এটা অবজেক্টটো মই ধৰি আছো অবজেক্টটো যদি এৰি দিও জাস্ট এৰাৰ আগতে এৰি দিয়াৰ লগে তাৰ ভেলোচিটি কিমান আছিল 0 আছিল মানে কৈছে নেকি নাই বাট when I let it go এটো কি হৈছে তলত পৰি গৈছে সো যেতিয়া তলত পৰিছে এটো আমি কি বুলি কম তাৰ ভেলোচিটি কিমান হৈ গ'ল 0 আছিল মানে 0 পৰা তাৰ ভেলোচিটি কি হৈছে ইনক্ৰিজ হৈছে তো আমাক কি কৈছে তো আমি কি ধৰিব পাৰো যেতিয়া অবজেক্টটা ওপৰত থাকে পৰি যোৱা তাৰ ভেলোচিটি কিমান হ'ব 0 তাৰ মানে ইনিশিয়াল ভেলোচিটি কিমান হ'ব তাৰ 0 তো আমি কি লিখিব পাৰো ইনিশিয়াল ভেলোচিটি আমি কি ৰে ৰিপ্ৰেজেন্ট কৰো q ৰে ৰিপ্ৰেজেন্ট কৰো ইনিশিয়াল ভেলোচিটি 0 মিটাৰ পাৰ সেকেন্ড হয় না আৰু আমাক কি দিছে এক্সেলাৰেশন দিয়া আছে এক্সেলাৰেশন a is equals to কিমান 10 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ এতিয়া আমি ফাইনাল ভেলোচিটি উলাবলৈ হলে ইকুয়েশন অফ মোশন কিটা মনত আছে না ইকুয়েশন অফ মোশন কিটা কি আছিল ইকুয়েশন অফ মোশন কিটা ফার্স্ট ইকুয়েশন আছিল কি what v is equals to q plus at সেকেন্ড ইকুয়েশন কি আছিল s is equals to ut plus half at square আৰু থার্ড ইকুয়েশন কি আছিল 2as is equals to v square minus u square এটো আছিল থার্ড ইকুয়েশন অফ মোশন মানে এতিয়া ইয়াৰে কোনটো ইকুয়েশন ইউজ কৰি ফেলে আমি ইয়াৰে ফাইনাল ভেলোচিটি ল'ব পাৰিম সো সেকেন্ড ইকুয়েশনটো নোৱাৰো বিকজ এটা আমাৰ কি নাই ফাইনাল ভেলোচিটি ওলোৱা কোনো ফৰ্ম নাই থার্ড ইকুয়েশনটো যদি যাও আমাক সো ইয়াতে কি লাগি আছে এক্সেলাৰেশন লাগি আছে ইনিশিয়াল ফাইনাল তো আমি ইউজিং দিস ইকুয়েশন আমি উলাব পাৰো থার্ড ইকুয়েশনটো ইউজ কৰি উলাব পাৰো ফার্স্ট ইকুয়েশনটো পাৰিম নে ফার্স্ট ইকুয়েশন ইউজ কৰি কৰিব পাৰিম নে ফার্স্ট ইকুয়েশন সব কি লাগিব টাইম দিছে জানো না দিয়া নাই সো আমি কোনটো ইকুয়েশন ইউজ কৰিম ফার্স্টটো নোৱাৰো সেকেন্ডটো নোৱাৰো সো আমি কোনটো ইউজ কৰিব পাৰিম থার্ড ইকুয়েশন আমি ইউজ কৰিব পাৰিম ঠিক আছে সো ইউজিং থার্ড ইকুয়েশন আমি কি লিখিম ইউজিং থার্ড ইকুয়েশন অফ মোশন আচ্ছা এটা লিখার আগতে এটা বস্তু লিখি লব পৰা
instead of writing this first, এটা লিখি লব পাৰা to find final velocity v আৰু কি লাগে কি ওলাব আছে টাইম ওলাব আছে টাইম টেকেন t ঠিক আছে তো কিমান টাইমত লাগিছে হেতু ওলাব লাগিব আৰু কিমান ভেলোসিটি ফাইনাল ভেলোসিটি হেতু ওলাব ঠিক আছে তো ইউজিং দ্য থার্ড ইকুয়েশন অফ মোশন আমি লিখিব পাৰো এই মুছে দিলো using third equation of motion we get third equation কি আছে 2as is equals to v square minus u square so এতিয়া এর পৰা যদি লৈ আহো v square will be equals to what কসন v square কি হ'ব এটো হিচাপে দেখি যাব তো 2as plus u square 2 into a এর ভ্যালু কিমান 10 s এর ভ্যালু কিমান s কিমান ডিসটেন্স কিমান ট্রাভেল কৰিছিল 20 plus u এর ভ্যালু কিমান 0 0 স্কয়ার সো কিমান হৈ গল আমাৰ এটা এতিয়া হলে কিমান হৈ গল 2 into 20 is 2 into 20 is কিমান 2 into 20 is yes 40 40 into 10 is 40 into 10 is কিমান 400 so 400 meter per second কিন্তু এটো কি হইছে v স্কয়ার এর ফল ভ্যালু লেছে v স্কয়ার রিমেম্বার v স্কয়ার হইছে v উলোৱা নাই so v square is equals to 400 pi r so v এর ভ্যালু কিমান হ'ব v এর ভ্যালু will be equals to root over 400 root over 400 root over 400 so root over 400 মানে এটা কেনে লিখব পারো আমি কেনে লিখব পারো 400 এর রুট কিমান হবে স্কয়ার রুট অফ 400 কিমান yes 20 into 20 so 400 to root kiman 20 meter per second so final velocity আমি কিমান পালো 20 meter per second তো বুজি পাইছা এটো কেনেকৈ কৰিছো আমি ইউজিং থার্ড ইকুয়েশন অফ মোশন আমি ঠিক উলাই লৈছো ঠিক আছে বুজি পাইছা কি অলৰাইট ঠিক আছে সো আমাৰ ইয়াতে আহিলে কিমান ফাইনাল ভেলোসিটি আহিলে 20 meter per second আচ্ছা এতিয়া আমাৰ টাইম অফ ইম্প্যাক্ট ওলাব লাগে মানে কিমান টাইমত আহি পাৰিছে তলত পৰিছে এতিয়া এতিয়া হেতু উলাব কাৰণ আমি কি কৰিম ফাইনাল টাইম টো আমাক উলাব লাগিব কেনেকৈ উলাম টাইম অফ ইম্প্যাক্ট টো ইউজিং again using first to use করো first equation of motion using first equation of motion we get কি ফার্স্ট ইকুয়েশন কি ছিল v is equals to u plus at so here for at will be equals to b minus u so t is equals to b minus u by a হয় না so v এর ভ্যালু কিমান আছিল আমাৰ v এর ভ্যালু অলপ আগতে পাইছিল কিমান 20 minus u এর ভ্যালু কিমান আছিল 0 a এর ভ্যালু কিমান 10 so আমি কিমান পাইছো 20 by 10 which is equals to 2 है ना so time किमान पालो 2 seconds so ইয়াৰ পৰা আমি কি গম পালো যেটো টাইম আমাৰ থাকিব টাইম কিমান হ'ব আমাৰ 2 সেকেন্ড তো আমাৰ ফাইনাল ভেলোসিটি কিমান পালো ফাইনাল ভেলোসিটি আমি পালো কিমান আছিল 20 ফাইনাল ভেলোসিটি আছিল আমাৰ 20 মিটাৰ পার সেকেন্ড আৰু টাইম অফ ইম্প্যাক্ট কিমান হ'ল 2 সেকেন্ড তাৰ মানে এটা অবজেক্ট যদি আমি ওপৰৰ পৰা এৰি দিও 20 মিটাৰ ওপৰৰ পৰা যদি এৰি দিছো 20 মিটাৰ ওপৰৰ পৰা এৰি দিয়াৰ পিছত এই গ্ৰাউণ্ডত আহি পৰাৰ আগতে জাস্ট বিফৰ টাচিং দা গ্ৰাউণ্ড তাৰ ভেলোসিটি কিমান আহিব 20 মিটাৰ পার সেকেন্ড থাকিব আৰু কিমান টাইম লাগিব তা আহি পেলে পৰাতে 2 সেকেন্ড লাগিব বক তোমালোকে বুজি পাইছা ভিডিওটো চাই যদি ভাল লাগিছে যদি বুজি পাইছা তেনে কনসিডার সাবস্ক্রাইবিং দা চ্যানেল লাইক দা ভিডিও আৰু ইন ফিউচার আমি আৰু এনেকৈ লগ পাই থাকিম সি ইউ ইন দ্য নেক্সট ভিডিও দিস ইজ সঞ্জয় বেলেটা সাইনিং অফ
Thank you.